নমস্কাৰ এনে ষ্টাডি স্পেচ চেনেলটোলৈ স্বাগতম জনাইছোঁ আজি আমি এইটো ভিডিঅ'ত ক্লাছ 10ৰ ইংলিছৰ নেলছন মেণ্ডেলা চেপ্টাৰটো আলোচনা কৰিম আজি আমি যিমানখিনি কিতাপত দিয়া কোৱেশ্চন আছে গোটেইখিনি আলোচনা কৰিছোঁ ইয়াত বিভিন্ন ধৰণৰ ইম্পৰ্টেণ্ট এমচিকিউ আছে মই এইবিলাক গোটেইবিলাক একেলগে মিলাই পিছত তোমালোকক দি আছোঁ আজি কিতাপৰখিনি আলোচনা কৰিলোঁ তোমালোকে এতিয়াৰ পৰাই ভালকৈ মনোযোগ দি পঢ়িবা গম পাইছে কিমান টাফ হৈ আছে এক্সামবোৰ তো ফাৰ্ষ্ট কোৱেশ্চনটো হ'ল হোৱেৰ ডিড দ্য চেৰিমনিজ টেক প্লেচ কেন ইউ নেম এনি বিল্ডিং পাব্লিক বিল্ডিং ইন ইণ্ডিয়া ডেট আৰ মেড অফ চেণ্ডষ্টন আমাক সুধিছে যে নেলছন মেণ্ডেলাই ইমান দিন আন্দোলন কৰাৰ পিছত স্বাধীনতা পাইছিল এতিয়া কি প্ৰেছিডেণ্ট হ'বলৈ গৈ আছে তেওঁৰ অথ টেকিং চেৰিমনিটো ক'ত হৈছিল এইটো একো উপায় নাই নামটো মুখস্থ কৰিব লাগিব ডাইৰেক্ট দ্য চেৰিমনিজ টুক প্লেচ ইন দ্য চেণ্ডষ্টন এম্ফিথিয়েটাৰ ইউনিয়ন বিল্ডিং ইন প্ৰেটৰিয়াত চেণ্ডষ্টন এম্ফিথিয়েটাৰ ইউনিয়ন বিল্ডিঙত হৈছিল আৰু আমাক সুধিছে যে এনেকুৱা ছেইম বিল্ডিং চেণ্ডষ্টন দি বনোৱা ইণ্ডিয়াত এনেকুৱা কি বিল্ডিং আছে পাব্লিক বিল্ডিং এটোৰ এনসাৰ হ'ল ইন ইণ্ডিয়া দ্য ৰেড ফৰ্ট সুপ্ৰিম কোৰ্ট পাৰ্লিয়ামেণ্ট হাউচ দিছ আৰ মেড অফ চেণ্ডষ্টন তাৰ পিছৰ কোৱেশ্চনটো হ'ল কেন ইউ সে হাউ 10th মে বি এন অটম ডে ইন সাউথ আফ্ৰিকা মানে আমাক সুধিছে 10th মে 10 মে তাৰিখটো সাউথ আফ্ৰিকাৰ কাৰণে কেনেকৈ মানে অটম ডে শৰৎকালৰ এটা দিন বুলি আমাক সুধিছে এটোৰ এনসাৰ হ'ল 10 মে ইজ এন অটম ডে ইন সাউথ আফ্ৰিকা কাৰণ অন দিছ ডে ফ্ৰীডম ডন্ট ইন সাউথ আফ্ৰিকা আফটাৰ 300 ইয়াৰ্ছ অফ হোৱাইট ৰুল কাৰণ সেইদিনা সাউথ আফ্ৰিকাত ফ্ৰীডম বিৰাজ কৰিছিল আফটাৰ কিমান বছৰৰ পিছত 300 ইয়াৰ্ছ অফ হোৱাইট ৰুল এই 300 ইয়াৰ্ছ কোনে ৰুল কৰি আছিল হোৱাইটবিলাকে আৰু যিবিলাকে মানে ৰেচিজিম কৰে ৰেচিজিম মানে ক'লা আৰু বগাৰ মাজত পাৰ্থক্য কৰে মানে বগাবিলাকক ইহঁতে ভাল পায় আৰু ক'লাবিলাকৰ ওপৰত অত্যাচাৰ কৰে আৰু সাউথ আফ্ৰিকাত কি আছিল বেছিবিলাক মানুহ ক'লা বৰণৰ আছিল আৰু নেলছন মেণ্ডেলাহঁতে এইটোৰ বিৰুদ্ধে কি কৰি আছিল ফাইট কৰি আছিল আন্দোলন কৰি আছিল ইহঁতে সাফাৰ কৰি আছিল তাৰপিছত হ'ল দেয়াৰ ৱাজ দ্য লাৰ্জেষ্ট মিটিং অফ ইণ্টাৰনেশ্যনেল লিডাৰ্ছ অন সাউদাৰ্ণ আফ্ৰিকান ছইল টু ইষ্টাব্লিছ দ্য ফাৰ্ষ্ট ডেম'ক্ৰেটিক নন ৰেচিয়েল গভৰ্ণমেণ্ট ইন সাউথ আফ্ৰিকা আৰু সেইদিনা 10 মেৰ দিনা কি হৈ আছিল লাৰ্জেষ্ট মিটিং মানে চবতছে ডাঙৰ মিটিং হৈ আছিল ইণ্টাৰনেশ্যনেল লিডাৰ্ছবিলাকো আহিছিল সাউদাৰ্ণ আফ্ৰিকান ছইলত মানে সাউথ আফ্ৰিকাৰ মাটিত বহু ধৰণৰ ইণ্টাৰনেশ্যনেল লিডাৰ আহিছিল কি কৰাৰ কাৰণে ফাৰ্ষ্ট ডেম'ক্ৰেটিক গণতান্ত্ৰিক চৰকাৰ নন ৰেচিয়েল মানে যিখন চৰকাৰে গাৰ বৰণৰ ওপৰত কোনো পাৰ্থক্য নকৰিব তাৰ পিছৰ কোৱেশ্চন এট দ্য বিগিনিং অফ হিজ স্পেচ মেণ্ডেলা মেনশ্যন এন এক্সট্ৰা অৰ্ডিনাৰী হিউমেন ডিজাষ্টাৰ হোৱাট ডাজ হি মিন বাই দিছ আমাক সুধিছে যে মেণ্ডেলাই যেতিয়া মানে ভাষণ দি আছিল তেতিয়া মানে এটা লাইন ইউজ কৰিছিল যে এন এক্সট্ৰা অৰ্ডিনাৰী হিউমেন ডিজাষ্টাৰ এইটো মানে কি বুজাইছে তাৰপিছত কৈছে হোৱাট ইজ দ্য গ্লৰিয়াছ হিউমেন এচিভমেণ্ট হি স্পিক্স অফ দ্য এণ্ড আৰু শেষত কৈছিল এটা লাইন কৈছিল কি লাইন গ্লৰিয়াছ হিউমেন এচিভমেণ্ট এইটো মানে লাইন দি কি বুজাবলৈ চেষ্টা কৰিছে আমাক সুধিছে তো ফাৰ্ষ্ট বাই এন এক্সট্ৰা অৰ্ডিনাৰী হিউমেন ডিজাষ্টাৰ এইটো দি কি বুজাবলৈ চেষ্টা কৰিছে যে মেণ্ডেলা মিনছ দ্য হোৱাইট ৰুল বগাসকলৰ যে ৰুল চলি আছিল অভাৰ দ্য ব্লেকছ ক'লাবিলাকৰ ওপৰত বগাবিলাকে যি ৰুল কৰি আছিল সাউথ আফ্ৰিকাত এইটো বুজাইছে হিউমেন ডিজাষ্টাৰ মানে ধ্বংসাত্মক মানুহৰ কাৰণে ধ্বংসাত্মক বুলি বুজাইছে তাৰপিছত দ্য গ্লৰিয়াছ হিউমেন এচিভমেণ্ট দি কি বুজাইছে ইজ দ্য ফ্ৰীডম অফ এ ব্লেক পাৰ্চন আৰু এইটো কৈছে যে এইটো এটা ক'লা মানুহৰ কাৰণে স্বাধীনতা এ ব্লেক পাৰ্চন বিকেম দ্য প্ৰেছিডেণ্ট অফ এ কাউণ্ট্ৰি হোৱেৰ ব্লেকছ আৰ নট কনচিডাৰ্ড এজ হিউমেন সেইখন দেশত মানে ব্লেক এজন মানুহে প্ৰেছিডেণ্ট বনিছে যিখন দেশত ব্লেকছ আৰ নট কনচিডাৰ্ড এজ হিউমেন ক'লাবিলাকক মানুহ হিচাপে গণ্য কৰা হোৱা নাছিল এণ্ড ট্ৰিটেড বেডলি আৰু বেয়াকৈ মানে তেওঁলোকক ব্যৱহাৰ কৰিছিল হোৱাইটবিলাকে তাৰ পিছৰ কোৱেশ্চনটো হ'ল Why does Mandela thank the international leaders for? নেলছন মেণ্ডেলাই ইণ্টাৰনেশ্যনেল লিডাৰবিলাকক কিয় থেংক কৈছিল মানে ধন্যবাদ জনাইছিল
ইন দ্য অথ টেকিং চেৰেমনি নেলছন মেণ্ডেলাৰ যেতিয়া অথ টেকিং শপত গ্ৰহণ চলি আছিল হি ফেল্ট ভেৰি প্ৰিভিলেজড তেওঁ মানে নিজকে বহুত ধন্য বুলি অনুভৱ কৰিছিল মানে লাকি বুলি টু ৱেলকাম দ্য ইণ্টাৰনেশ্যনেল লিডাৰ্ছ ডেট ডে যে তেওঁ ইণ্টাৰনেশ্যনেল লিডাৰ্ছবিলাকক মানে স্বাগত জনাব পাৰিছে বিকজ দ্য চাউথ আফ্ৰিকানছ ৱেৰ কনচিডাৰ্ড এজ আউটলছ বিফৰ দে গট ইণ্ডিপেণ্ডেঞ্চ কাৰণ তাৰ আগতে চাউথ আফ্ৰিকানছবিলাকক কি বুলি ভাবিছিল তেওঁলোক মানে আউটলছ মানে লৰ বাহিৰত চলে তেওঁলোকৰ একো ল নাই আগত যিহেতু হোৱাইটবিলাকে ৰুল কৰি আছিল তেওঁলোকে নিজৰ ইচ্ছামতে চলাইছিল ব্লেকবিলাকক টৰ্চাৰ কৰিছিল সেইকাৰণে দাস হি থেংকছ অল অফ দেম ফৰ কামিং টু উইটনেছ দ্য হিষ্টৰিকেল চেৰিমনি সেইকাৰণে তেওঁ ইণ্টাৰনেশ্যনেল লিডাৰবিলাকক ধন্যবাদ জনাইছিল টু ফৰ কামিং অহাৰ কাৰণে টু উইটনেছ সেইটো মানে হিষ্টৰিকেল চেৰিমনি ঐতিহাসিক অনুষ্ঠানটো নিজৰ চকুৰে চাবলৈ যে আহিছে সেইকাৰণে ধন্যবাদ জনাইছিল দিছ ৱাজ এ গেষ্টাৰ অফ ইণ্টাৰনেশ্যনেল ৰিকগনিশ্যন আৰু ইণ্টাৰনেশ্যনেল লিডাৰবিলাক যে আহিছিল এইটো অহাৰ কাৰণটো হ'ল এইটো এটা মানে গেষ্টাৰ্ছ আছিল যে তেওঁলোকেও মানে নিউলি যে বৰ্ণ ফ্ৰী ডেমক্ৰেটিক নেশ্যন এখন হ'বলৈ গৈ আছে এইটো মানে তেওঁলোকেও ছাপৰ্ট কৰিছিল গণতান্ত্ৰিক হ'বলৈ গৈ আছে ইট কুড বি কনচিডাৰ্ড এজ এ কমন ভিক্টৰী আৰু চাউথ আফ্ৰিকাৰ যে এইটো মানে এটা জিত আছিল এইটো মানে কমন ভিক্টৰী ফৰ জাষ্টিছ মানে এই আন্তৰ্জাতিক ভিক্টৰী আছিল মানে চবৰে কাৰণে আছিল এইটো জাষ্টিছ মানে এইটো কিহৰ জয় আছিল জাষ্টিছ মানে ন্যায় পিচ শান্তি আৰু হিউমেন ডিগনিটি মানে মানুহবিলাক যাতে নিজৰ মৰ্যাদাৰে জীয়াই থাকিব পাৰে সেইটোৰ এটা কি আছিল জয় আছিল নেক্সট কুৱেশ্যন হোৱাট আইডিয়ালছ ডাজ হি ছেট আউট ফৰ দ্য ফিউচাৰ অফ চাউথ আফ্ৰিকা নেলছন মেণ্ডেলাই মানে ভৱিষ্যতৰ চাউথ আফ্ৰিকাৰ কাৰণে কি কৰিম বুলি মানে ছেট কৰিছিল বা কৈছিল নেলছন মেণ্ডেলা ছেট দ্য আইডিয়ালছ ফৰ লিবাৰেটিং পিপল ফ্ৰম বণ্ডেজ অফ প্ৰভাৰ্টি তেওঁ চাউথ আফ্ৰিকাৰ মানুহবিলাকক মুক্তি দিব বিচাৰিছিল কিহৰ পৰা বণ্ডেজ অফ প্ৰভাৰ্টি দৰিদ্ৰতাৰ পৰা ডিপ্ৰাইভেশ্যন তেওঁলোকে যে মানে যি অত্যাচাৰ সহ্য কৰি আছিল সেইটোৰ পৰা ডিপ্ৰাইভেশ্যন মানে তেওঁলোকে ক'তো চান্স পোৱা নাছিল নিজৰ ৰাইটবিলাক নাছিল এণ্ড ছাফাৰিং মানে যি ভুগি আছিল সেইবিলাকৰ পৰা মুক্তি দিবলৈ চেষ্টা কৰিছিল হি অলছ' ছেট দ্য আইডিয়েল ফৰ এ ছ'চাইটি আৰু তেওঁ এইটোও মানে ভাবি থৈ দিছিল ছেট কৰিছিল হোয়াৰ দেয়াৰ উড বি ন' ডিছক্ৰিমিনেশ্যন অন দ্য বেচিছ অফ কালাৰ অৰ জেণ্ডাৰ নেলছন মেণ্ডেলাই কৈছিল যে এই তেওঁৰ চৰকাৰখনে কালাৰৰ ওপৰত মানে ৰঙৰ ওপৰত আৰু জেণ্ডাৰৰ ওপৰত একো ডিছক্ৰিমিনেশ্যন নকৰে মানে পাৰ্থক্য নকৰে নেক্সট কুৱেশ্যন হোৱাট ডু দ্য মিলিটাৰী জেনেৰেলছ ডু হাউ হেজ দেয়াৰ এটিটিউড চেঞ্জ এণ্ড হোৱাই মিলিটাৰী জেনেৰেলছবিলাকে কি কৰিছিল আৰু তেওঁলোকৰ মানে এটিটিউডটো কিয় চেঞ্জ হৈ গৈছিল আৰু কেনেকৈ চেঞ্জ হৈছিল আৰু কিয় দ্য হায়েষ্ট মিলিটাৰী জেনেৰেলছ মানে সেই সময়ত মানে যিবিলাক হায়েষ্ট মিলিটাৰী জেনেৰেলছ আছিল অফ চাউথ আফ্ৰিকান ডিফেন্স ছিষ্টেম ডিফেন্স ফ'ৰ্চ এণ্ড পুলিচ চেলিউটেড মেণ্ডেলা কি কৰিছিল চেলিউট জনাইছিল এণ্ড প্লিজ দেয়াৰ লয়েলিটি আৰু তেওঁলোকৰ মানে লয়েলিটিটো শ্ব' কৰিছিল আগতেতো তেওঁলোক হোৱাইট ৰুলৰ মানে আণ্ডাৰত কাম কৰিছিল সেইকাৰণে ব্লেক মানুহবিলাকক তেওঁলোকে পাত্তাই দিয়া নাছিল কিন্তু এতিয়া তেওঁলোকৰ এটিটিউডটো চেঞ্জ হ'ল দেয়াৰ এটিটিউড হেজ চেঞ্জ বিকজ তেওঁলোকৰ এটিটিউড চেঞ্জ হ'ল আৰ্লিয়াৰ দে ৱেৰ আণ্ডাৰ দ্য ৰুল অফ হোৱাইট চুপ্ৰিমেচি তেওঁলোক আগতে কাৰ চুপ্ৰিমেচিৰ তলত আছিল হোৱাইটবিলাকৰ নাও মেণ্ডেলা ৱাজ দেয়াৰ প্ৰেছিডেণ্ট আৰু সেইটো সময়ত কি হ'ল মেণ্ডেলা প্ৰেছিডেণ্ট হ'ল সেইকাৰণে এতিয়া মেণ্ডেলাক মানে তেওঁলোকৰ লয়েলিটি বা সন্মান শ্ব' কৰিবই লাগিব সেইকাৰণে তেওঁলোকৰ এটিটিউডটো এতিয়া চেঞ্জ হৈ গ'ল তাৰ পিছৰ কুৱেশ্যন হোৱাই ৱেৰ টু নেশ্যনেল এন্থেম চাং কিয় দুটা নেশ্যনেল ছং গোৱা হৈছিল সিদিনা টু নেশ্যনেল এন্থেম ৱেৰ চাং অন দ্য ডে অফ ইনগ্ৰেশ্যন ওৱান বাই দ্য হোৱাইটছ এটা হোৱাইট মানে চাউথ আফ্ৰিকাত দুটা ধৰণৰ মানুহ বাস কৰে হোৱাইট এণ্ড ব্লেক আৰু তেওঁলোকৰ দুটা মানে কি আছে নেশ্যনেল এন্থেম আছে সেইকাৰণে মানে হোৱাইটবিলাকেও এবাৰ গাইছিল ব্লেকবিলাকেও এবাৰ গাইছিল ওৱান বাই দ্য হোৱাইটছ এণ্ড আদাৰ বাই দ্য ব্লেকছ আৰু এইটো কিহৰ কাৰণে কি বুজাবলৈ চেষ্টা কৰিছে ইট চিম্বলাইজেছ দ্য ইকুৱেলিটি অফ ব্লেকছ এণ্ড হোৱাইটছ এইটো বুজাবলৈ চেষ্টা কৰিছিল যে তেওঁলোকৰ মাজত মানে সমানতা আছে ব্লেক আৰু হোৱাইট সকলো সমান
তাৰ পিছৰ কোৱেশ্চন হাউ ডাজ মেণ্ডেলা ডিছক্ৰাইব দ্য ছিষ্টেম অফ গভৰ্ণমেণ্ট ইন হিজ কাণ্ট্ৰি তেওঁলোকৰ মানে দেশৰ গভৰ্ণমেণ্ট ছিষ্টেমটো কি বুলি মেণ্ডেলাই ডিছক্ৰাইব কৰিছে বৰ্ণনা কৰিছে ইন দ্য ফাৰ্ষ্ট ডিকেড প্ৰথম দশকত এণ্ড ইন দ্য ফাইনেল ডিকেড অফ দ্য 20th century আৰু মানে 20th centuryৰ ফাৰ্ষ্ট দশকত আৰু 20th centuryৰ লাষ্টৰ দশকত মানে কি পৰিৱৰ্তন আহিছে এইটো আমাক সুধিছে মানে মেণ্ডেলাই কেনেকৈ বৰ্ণনা কৰিছিল এইটো সুধিছে Mandela described the system of government in his country. In the first decade of 20th century, the whites erected a system of racial discrimination against the black. Nelson Mandela কি কৈছিল যে ফাৰ্ষ্ট ডিকেড অফ দ্য 20th century whites erected white বিলাকে এটা সিস্টেম আনিছিল হেতু হল ৰেচিয়েল ডিসক্ৰিমিনেশন মানে দেহৰ বৰণৰ ওপৰত ভিত্তি কৰি পাৰ্থক্য কৰা হয় তেওঁলোকক মানে ব্লেক বিলাকৰ এগেইনষ্ট দ্য ব্লেক মানে কলা বিলাকক তেওঁলোকৰ কলা বৰণৰ কাৰণে হিয়তক ডিপ্ৰাইভ কৰা হৈছিল একো সুবিধা দিয়া হোৱা নাছিল মানে টৰ্চাৰ কৰিছিল তাৰ পিছৰটোত ইন দ্য ফাইনেল ডিকেড অফ দ্য 20th century কি হৈছিল দ্য প্ৰিভিয়াছ সিস্টেম হেড বিন অভাৰটাৰ্ন আগৰ সিস্টেমটো মানে হেগ হৈছিল অভাৰটাৰ্ন এণ্ড ৰিপ্লেসড আৰু বেলেগ এটা সেইটো জায়গাত বেলেগ এটা গভৰ্ণমেণ্ট আহিছিল বাই ওৱান হুইজ recognize rights and freedom of all people regardless of the color of their skin আৰু এইখন গভৰ্ণমেণ্টে ৰাইটছ আৰু ফ্ৰীডম সকলো অল পিপলৰ মানে সকলো মানুহৰ ৰাইটছ আৰু ফ্ৰীডমক একে গুৰুত্ব দিছিল ৰিকগনাইজ কৰিছিল ৰিগাৰ্ডলেছ অফ দ্য কালাৰ অফ দেয়াৰ স্কিন ক'লা বগা সকলো মানুহক মানে সমান চকুৰে চাইছিল এইখন গভৰ্ণমেণ্টে তাৰ পিছৰ কোৱেশ্চন হোৱাট ডাজ কৰেজ মিন টু মেণ্ডেলা মেণ্ডেলাৰ মতে কৰেজ মানে মেইন সাহস মানে নিজৰ ভিতৰৰ যোনটো কি শক্তি according to Mandela courage does not mean the absence of fear মেণ্ডেলাৰ মতে মানে কৰেজটো absence মানে ভয় নাথাকা নহয় কিন্তু ভয় থকাৰ পিছতো যে ভিক্টৰি মানে জয় অভাৰ ফিয়াৰ মানে ভয়ৰ ওপৰতো যে মানে কি আছে জিত আছে সেইটো বুজাবলৈ কৈছে মানে ভয় থাকিব পাৰে মানুহৰ মাজত কিন্তু ভয় থকাৰ পিছতো মানে সেইটো কৰি জয়ী হ'ব লাগে এটা যে ডাইলগ আছে হাৰ কে আগে জিত হে সেম হি বিলিভস দ্যাট ব্ৰেভ মেন নিড নট টু বি ফিয়াৰলেছ মানে তেওঁ কৈছিল ব্ৰেভ মেন সাহসী মানুহবিলাক নিড নট টু বি মানে তেওঁলোক যে ভয় খাব নালাগে এইটো নহয় মানে ফিয়াৰলেছ হ'ব লাগে এইটো নহয় কিন্তু ভয় খোৱাৰ বাট শুড বি এবল টু কনকাৰ ইট কিন্তু ভয় খোৱাৰ পিছতো মানে সেইটো কি যুঁজিব লাগে আৰু জিকিব লাগে কনকাৰ ফিয়াৰ মানে ভয়ৰ পৰা জিকিব লাগে তাৰ পিছৰ কোৱেশ্চন হোৱাট ডাজ হি থিংক ইজ নেচাৰেল টু লাভ অৰ টু হেট লাভ অৰ মানে ভাল পোৱা আৰু ঘৃণা কৰা কোনটো বেছি নেচাৰেল মানে ফাৰ্ষ্ট আহে ফৰ মেণ্ডেলা লাভ কামছ মোৰ নেচাৰেলি টু দ্য হিউমেন হাৰ্ট দেন হেট নেলছন মেণ্ডেলাৰ মতে মানুহৰ মানে হাৰ্টত লাভটো বহুত বেছি নেচাৰেলি আহে হেটতকে তাৰ পিছৰ কোৱেশ্চন এই সকলোবিলাক কিতাপৰ ভিতৰত যিমানখিনি কোৱেশ্চন আছে সেইবিলাক দিয়া হৈছে তোমালোকে ভালকৈ চাবা হোৱাট টুইন অব্লিগেশ্যন ডাজ মেণ্ডেলা মেনশ্যন মানে মেণ্ডেলাই টুইন অব্লিগেশ্যন বুলি যে কৈছে মানে কি দুটা দায়িত্বৰ কথা মেণ্ডেলাই কৈছে নেলছন মেণ্ডেলা মেনশ্যন ডেট এভৰি ওৱান হেজ টু অব্লিগেশ্যন নেলছন মেণ্ডেলাই কৈছিল যে সকলো মানুহৰে দুটা অব্লিগেশ্যন মানে দুটা ৰেছপনচিবিলিটি দুটা দায়িত্ব আছে ফাৰ্ষ্ট দায়িত্বটো হ'ল ফাৰ্ষ্ট ওৱান ইজ মেনছ অব্লিগেশ্যন টু হিজ ফেমিলি ফাৰ্ষ্ট এটা মানুহৰ দায়িত্ব হৈছে টু হিজ ফেমিলি নিজৰ পৰিয়ালৰ প্ৰতি তাৰপিছত নিজৰ পেৰেণ্টছৰ প্ৰতি মাক দেউতাকৰ প্ৰতি তাৰপিছত টু হিজ ৱাইফ মানে এটা মানুহৰ ফাৰ্ষ্ট দায়িত্ব হৈছে নিজৰ ফেমিলিৰ প্ৰতি তাৰপিছত পেৰেণ্টছ তাৰপিছত নিজৰ ৱাইফ তাৰপিছত নিজৰ চিলড্ৰেন আৰু ছেকেণ্ড অব্লিগেশ্যনটো হৈছে টু হিজ পিপল মানে নিজৰ মানুহখিনিৰ কাৰণে টু হিজ কমিউনিটি নিজৰ যিখিনি মানে নিজৰ কমিউনিটিটোৰ প্ৰতি তাৰপিছত নিজৰ কাণ্ট্ৰি মানে ফাৰ্ষ্ট নিজৰ মানুহখিনিৰ কাৰণে তাৰপিছত নিজৰ কমিউনিটি মানে নিজৰ ধৰ্মীয় মানে নিজৰ এলেকাৰ যিখিনি মানুহ আছে সেইখিনিৰ প্ৰতি তাৰপিছত হিজ কাণ্ট্ৰি দেশৰ কাৰণে নেক্সট কুৱেশ্যনটো হ'ল হোৱাট ডিড বিং ফ্ৰী মিন টু মেণ্ডেলা এজ এ বয় এণ্ড এজ এ ষ্টুডেণ্ট হাউ ডাজ হি contrast this transitory freedom with the basics and honorable freedoms কোৱেশ্যনটোৰ মানে হৈছে
হোৱাট ডিড বিং ফ্ৰী মিন টু মেণ্ডেলা মানে নেলছন মেণ্ডেলাৰ মতে যেতিয়া তেওঁ ল'ৰা আছিল সৰুকালত তেওঁ সেই সৰুকালত মেণ্ডেলাৰ মতে মানে কি আছিল ফ্ৰীডম মানে কি বুজাইছিল তাৰপিছত যেতিয়া ষ্টুডেণ্ট আছিল স্কুলত গৈছিল তেতিয়া তেওঁৰ মতে ফ্ৰীডম কি আছিল তাৰপিছত এই দুটা ফ্ৰীডম মানে কেনেকৈ কণ্ট্ৰাষ্ট হৈছিল ট্ৰানজিটৰী ফ্ৰীডম মানে এই ফ্ৰীডমবিলাকক নেলছন মেণ্ডেলাই ট্ৰানজিটৰী ফ্ৰীডমছ বুলি কৈছিল মানে কণ্ট্ৰাষ্ট আছে বেলেগ আছে দ্য বেচিক এণ্ড অনাৰেবল ফ্ৰীডমছৰ লগত আৰু মানে মেইন লাষ্টত গৈ কৈছে যে নেলছন মেণ্ডেলাই মানে লাষ্টত গৈ যেতিয়া ডাঙৰ হৈছে তেতিয়া বুজি পাইছে যে বেচিক এণ্ড অনাৰেবল ফ্ৰীডমছ কি হয় আৰু এইটোৰ লগত মানে সৰুকালৰ যি মানে তেওঁ যি ভাবিছিল ফ্ৰীডম মানে সেইটোৰ লগত কণ্ট্ৰাষ্ট আছে মানে পাৰ্থক্য আছে আমাক এইটোৱে সুধিছে এনচাৰটো হ'ল বাই বিং ফ্ৰী এজ এ বয় মেণ্ডেলা মেইন যেতিয়া তেওঁ ল'ৰা আছিল তেতিয়া ফ্ৰী মানে কি ভাবিছিল ফ্ৰী টু ৱাণ্ডাৰ মানে ঘূৰি ফুৰা বেলেগ বেলেগ বস্তু চাই ঘূৰি ফুৰা চুইম সাঁতোৰা ৰাণ দৌৰা ৰষ্ট মিলিছ মানে এই মাকৈ কৰ্ণ এইবিলাক জ্বলাই যে খায় এইবিলাকৰ কথা কৈছে অঞ্চলটো ৰাইড বুলছ আৰু ষাঁড় গৰুৰ ওপৰত উঠি মানে ফূৰ্তি কৰা এইবিলাক বাট এজ এ ষ্টুডেণ্ট হি মিন টু বি ফ্ৰী টু ষ্টে আউট এট নাইট আৰু যেতিয়া তেওঁ ষ্টুডেণ্ট আছিল তেতিয়াৰ মতে তেওঁ ফ্ৰীডম কি আছিল ৰাতি বাহিৰত থকা ফ্ৰী টু ষ্টে আউট এট নাইট ৰাতি বাহিৰত ঘূৰি ফুৰা টু ষ্টাডি হোৱাট এভাৰ হি লাইক আৰু পঢ়া যি ভাল পায় সেইটো পঢ়া মানে স্কুলত যি পঢ়িব দিয়ে সেইটো নহয় ইন আদাৰ ৱৰ্ডছ লিভ হিজ লাইফ উইথ হিজ অ'ন টাৰ্মছ মানে যেতিয়া স্কুলত পঢ়ি আছিল তেতিয়া কি ভাবিছিল মানে নিজৰ লাইফটো নিজৰ মতে জীয়াই থাকিব খোজে আৰু তেতিয়া তেওঁৰ মতে ফ্ৰীডম মানে এইখিনি আছিল দিজ হি কলছ ট্ৰানজিটৰী ফ্ৰীডমছ মানে এইবিলাক ফ্ৰীডমৰ একো মানে মহত্ব নাছিল বিকজ এজ এ য়াং মেন হি ৰিয়েলাইজ ডেট দিজ আৰ ছেল্ফ চেণ্টাৰ এইটো মানে নিজৰ স্বাৰ্থৰ কাৰণে আছিল আৰু মিনিংলেছ একো মিনিং নাছিল এইবিলাক ফ্ৰীডমৰ ইট ৱাজ এ ইউথ ডেট হি ৰিয়েলাইজ ডেট যেতিয়া তেওঁ মানে ডাঙৰ হ'ল ইউথ হ'ল তেতিয়াহে তেওঁ ৰিয়েলাইজ কৰিছে যে হি একচুৱেলি হাংগাৰ্ড ফৰ দ্য বেচিক অনাৰেবল ফ্ৰীডমছ তেতিয়াহে তেওঁ মানে বুজি পাইছে যে একচুৱেল ফ্ৰীডম কি আছিল তেওঁলোকৰ কাৰণে মানে কিহৰ কাৰণে মানে ভোগ আছিল তেওঁলোকৰ সেইবিলাক কিহৰ কাৰণে আছিল ফ্ৰীডম অফ এচিভিং হিজ পটেনচিয়েল মানে তেওঁলোক নিজৰ কাৰণে যে কিবা কৰিব পাৰে কি নিজৰ ভিতৰত কি টেলেণ্ট আছে এইবিলাক মানে তেওঁলোকৰ কিছুমান মানে কি আছিল ড্ৰিম আছিল এইবিলাক যাতে এচিভ কৰিব পাৰে সেইটোৰ কাৰণে ফ্ৰীডম হ'ব লাগিছিল দ্য ফ্ৰীডম অফ আৰ্নিং হিজ লাইভলিহুড মানে তেওঁলোক যে ভালকৈ জীয়াই থাকিব পাৰে তেওঁ নিজৰ মানে মৰ্যাদাৰ সহকাৰে জীয়াই থাকিব পাৰে সেইটোৰ কাৰণে ফ্ৰীডম লাগিছিল দ্য ফ্ৰীডম অফ মেৰিং একৰ্ডিং টু হিজ উইচেছ নিজৰ মানে মন পচন্দ হিচাপে যে বিয়া পাতিব লাগে সেইটোৰ কাৰণে ফ্ৰীডম হ'ব লাগিছিল হেভিং এ ফেমিলি অফ হিজ অ'ন নিজৰ এটা ফেমিলি লাগিছিল সেইটোৰ কাৰণে ফ্ৰীডম থাকিব লাগিছিল ইন শ্বৰ্ট দ্য ফ্ৰীডম টু লিড এ লফুল লাইফ মানে কিহৰ কাৰণে ফ্ৰীডম থাকিব লাগিছিল লফুল লাইফ মানে যাতে তাতে কি থাকে কিছুমান নীতি নিয়ম থাকে সকলো যাতে সমান হয় সেইবিলাকৰ কাৰণে ফ্ৰীডম থাকিব লাগিছিলে উইথাউট এনি অবষ্ট্ৰাকশ্যন মানে সকলো একো বাধা থাকিব নালাগিছিলে তাৰ পিছৰ কুৱেশ্যনটো হ'ল ডাজ মেণ্ডেলা থিংক দ্য অপ্ৰেছৰ ইজ ফ্ৰী হোৱাই এণ্ড হোৱাই নট অপ্ৰেছৰ মানে অত্যাচাৰীসকল মেণ্ডেলাই ভাবিছিল নেকি যে অত্যাচাৰীসকল ফ্ৰী মানে তেওঁলোক স্বাধীন যদি হয় বা নহয় কিয় মেণ্ডেলা ডাজ নট থিংক ডেট অপ্ৰেছৰ ইজ ফ্ৰী মেণ্ডেলাই ভাবা নাছিল যে অত্যাচাৰীসকল ফ্ৰী এণ্ড অপ্ৰেছৰ ইজ দ্য প্ৰিজনাৰ অফ হেট্ৰেড প্ৰিজনাৰ মানে কাৰাগাৰ তেওঁলোক হেট্ৰেড মানে ঘৃণাৰ কাৰাগাৰত বন্দী হৈ আছিল তেওঁলোক হি ফিলছ ডেট বথ দ্য অপ্ৰেছৰ এণ্ড দ্য অপ্ৰেছড তেওঁ ভাবিছিল যে যি অত্যাচাৰীসকল আৰু যাক অত্যাচাৰ কৰা হয় সকলোবিলাক ৰবড অফ দেয়াৰ হিউমেনিটি সকলোবিলাক মানে নিজৰ মানৱতাৰ পৰা দূৰত থাকে তাৰপিছত থিংকিং এবাউট দ্য টেক্স এইটোৰ কুৱেশ্যন হোৱাই such a large number of international leaders attend the inauguration what did it signify the triumph of কিয় ইমান মানে লাৰ্জ নাম্বাৰ অফ বহু ধৰণৰ মানে ইণ্টাৰনেশ্যনেল লিডাৰ্ছ আন্তৰ্জাতিক নেতাসকল কিয় সেইটো ইনগ্ৰেশ্যনত
মানে নেলছন মেণ্ডেলাৰ অথ টেকিং চেৰেমনিত আগভাগ লৈছিল হোৱাট ডিড ইট ছিগনিফাই আৰু এইটো কি বুজাইছিল By attending the inauguration ceremony of international leaders showed a gesture of solidarity from the international community to the idea of the end of apartheid. মানে এইটোত কৈছে যে ইণ্টাৰনেশ্যনেল লিডাৰ্ছবিলাকে মানে এইটো ইনগ্ৰেশ্যন চেৰেমনিত আহি এইটো শ্ব' কৰিব বিচাৰিছে মানে গেষ্টাৰ্ছ দেখাব বিচাৰিছে যে তেওঁলোকেও এই ছিষ্টেমটো মানে ছাপৰ্ট কৰিছে তেওঁলোকেও ভাল পাইছে মানে কি ছিষ্টেম এপাৰ্থেড মানে কি ক'লা বগাৰ মাজত যে পাৰ্থক্য চলি আছিল এইটো বেয়া ইভিল এটা মানে ছ'চাইটি আছিল এইটো যে শেষ হ'ল এইটোৰ প্ৰতি তেওঁলোকে মানে কি সহায়ক হিচাপে নেলছন মেণ্ডেলাহঁতক এপ্ৰিচিয়েট কৰাৰ কাৰণে তেওঁলোকে আহিছে ইট ৱাজ এ ছিগনিফিকেঞ্চ অফ দ্য ভিক্টৰী অফ গুড অভাৰ ইভিল আৰু এইটো কি বুজাইছে যে আজি ভালৰ জয় হ'ল অভাৰ ইভিল মানে বেয়াৰ পৰা ভালৰ জয় হ'ল ট্ৰিম অফ এ টলাৰেণ্ট ছ'চাইটি উইথাউট এনি ডিছক্ৰিমিনেশ্যন আৰু বৰ্তমান এই ছ'চাইটিখন কি হ'ব ডিছক্ৰিমিনেশ্যনৰ পৰা দূৰত থাকিব একো ক'লা বগাৰ মাজত পাৰ্থক্য নহ'ব তাৰ পিছৰ কুৱেশ্যনটো হ'ল হোৱাট ডাজ মেণ্ডেলা মিন ৱেন হি চেজ হি ইজ চিম্পলি দ্য চাম অফ অল দিছ আফ্ৰিকান পেট্ৰিয়টছ হু হেড গন বিফৰ হিম নেলছন মেণ্ডেলাই মানে এই লাইনটো কিয় কৈছিল যে তেওঁ মানে আগত যে আফ্ৰিকান পেট্ৰিয়টছ মানে আফ্ৰিকান দেশভক্তবিলাক যিবিলাক মানে শ্বহীদ হৈ গৈছিল এইবিলাকৰ বিৰুদ্ধে যুঁজ কৰি তেওঁলোক মানে এইবিলাক নেলছন মেণ্ডেলা মানে এইবিলাকৰ ফল হয় যে আজি তেওঁ প্ৰেছিডেণ্ট হ'বলৈ গৈ আছে এইটো মানে এই লাইনটো কৈ নেলছন মেণ্ডেলাই কি বুজাব বিচাৰিছে হোৱেন মেণ্ডেলা চেজ ডেট হি ইজ চিম্পলি দ্য চাম অফ অল আফ্ৰিকান পেট্ৰিয়টছ মানে এই লাইনটো কৈ হি একচুৱেলি ৱান্টছ টু পে ট্ৰিবিউট টু দ্য পিপল হু হেভ ছেক্ৰিফাইচ দেয়াৰ লাইফছ আৰু এই লাইনটো কৈ নেলছন মেণ্ডেলাই মানে কি দিব বিচাৰিছে ট্ৰিবিউট দিব বিচাৰিছে যিবিলাক পিপল মানে যিবিলাক মানুহ তেওঁলোকৰ নিজৰ লাইফটো ছেক্ৰিফাইচ কৰিলে মানে এতিয়া ডেথ হৈ গ'ল ফৰ দ্য চেক অফ ফ্ৰীডম স্বাধীনতাৰ কাৰণে যুঁজি তেওঁলোক মানে মৰি গ'ল এই মানুহবিলাকক নেলছন মেণ্ডেলাই ট্ৰিবিউট দিব খুজিছে হি চেজ ডেট হি ইজ গ্ৰেটফুল টু দ্য পেট্ৰিয়টছ তেওঁ কৈছে যে তেওঁ এইবিলাক পেট্ৰিয়ট মানে দেশভক্তৰ প্ৰতি তেওঁ গ্ৰেটফুল হৈ থাকিব হু হেড গন বিফৰ হিম তেওঁৰ আগত যিবিলাক মানুহ মৰি গ'ল বিকজ দে ৱেৰ দ্য ৰিয়েল হিৰ'জ আৰু তেওঁলোক আচল হিৰ' আছিল হু পেভ দ্য পাথ অফ কোঅপাৰেশ্যন এণ্ড ইউনিটি ফৰ হিম আৰু তেওঁলোকে কি আছিল কোঅপাৰেশ্যন আৰু ইউনিটি তেওঁলোকৰ কোঅপাৰেশ্যন মানে একেলগে কাম কৰাৰ ফলত আৰু সকলো ব্লেক মানুহবিলাক একেলগে কাম কৰাৰ ফলত আজি তেওঁ প্ৰেছিডেণ্ট হ'বলৈ গৈ আছে তাৰ পিছৰ কুৱেশ্যনটো হ'ল উড ইউ এগ্ৰি ডেট দ্য ডেপথছ অফ অপাৰেশ্যন ক্ৰিয়েট হাইটছ অফ কেৰেক্টাৰ নেলছন মেণ্ডেলা মানে তুমি এগ্ৰি হোৱা নেকি যে ডেট অফ অপাৰেশ্যন অত্যাচাৰৰ পৰা হাইটছ অফ কেৰেক্টাৰ মানে বেলেগ কেৰেক্টাৰৰ মানে বেলেগ মানুহৰ জন্ম হয় হাউ ডাজ মেণ্ডেলা ইলাষ্ট্ৰেট দিছ কেন ইউ এড ইয়ৰ অ'ন এক্সাম্পল আৰু তুমি কিবা তেনেকুৱা এক্সাম্পল দিব পাৰা নেকি এইটো অলপ বেছি হৈ গ'ল এই লাইনটো বেছি হৈ গ'ল এইটো নহয় এই ওপৰৰ কুৱেশ্যনটোৰ এনচাৰ হ'ব এইটো য়েছ দ্য ডেপথ অফ অপাৰেশ্যন ক্ৰিয়েটছ হাইটছ অফ কেৰেক্টাৰ হয় অত্যাচাৰে মানুহক মানে বেলেগ কেৰেক্টাৰ কি কৰাৰ মানে তৈয়াৰ কৰাত সহায় কৰে মেণ্ডেলা চেজ ডেট দ্য ডিকেডছ অফ ৰেচিয়েল অপাৰেশ্যন মেড লিডাৰ্ছ লাইক আৰু এইবিলাক যে অত্যাচাৰ আছিল ক'লা বগাৰ মাজত মানে ৰেচিয়েল অপাৰেশ্যন যিবিলাক আছিল এইবিলাকৰ পৰা কোনবিলাক লিডাৰৰ জন্ম হ'ল মানে যিবিলাক মানুহে এইবিলাকৰ বিৰুদ্ধে যুঁজি মানে নিজৰ এটা বেলেগ কেৰেক্টাৰ বনাই লৈছে এইটোৱে সুধিছে লিডাৰ্ছবিলাক কোন আছিল অলিভাৰ টাম্ব চিফ লুথুলি ইউচুফ দাদু ব্ৰাম ফিছাৰ ৰবাৰ্ট চাবুকুই এটচেট্ৰা আৰু এইবিলাক মানে কিতাপত যেনেদৰে ফাৰ্ষ্টৰ পৰা লাষ্টলৈকে নামটো দিয়া আছে না এইবিলাক মনত ৰাখিবা MCQত দি দিয়ে তাৰপিছত এনেকুৱা আৰু ইণ্ডিয়াত কিবা হৈছে নেকি দ্য ছেইম থিং ৱাজ চিন ইন ইণ্ডিয়া
ইণ্ডিয়াত যেতিয়া ব্ৰিটিছে অত্যাচাৰ কৰি আছিল তেতিয়া কেনেকুৱা ধৰণৰ কেৰেক্টাৰৰ জন্ম হৈছিল যিবিলাকে মানে এগেইনষ্ট ফাইট কৰিছিল লিডাৰ্ছ লাইক গান্ধীজী জৱাহৰলাল নেহেৰু চৰ্দাৰ পেটেল নেতাজী লোকমান্য তিলক এটচেট্ৰা কেম আউট এগেইনষ্ট অপাৰেশ্যন এইবিলাক মানে অপাৰেশ্যনৰ পৰা অত্যাচাৰৰ পৰাহে ফলত এইবিলাক মানুহৰ জন্ম হৈছিল তাৰ পিছৰ কোৱেশ্চনটো হ'ল হাউ ডিড মেণ্ডেলাছ আণ্ডাৰষ্টেণ্ডিং অফ ফ্ৰীডম চেঞ্জ উইথ এজ এণ্ড এক্সপিৰিয়েঞ্চ মেণ্ডেলাৰ ফ্ৰীডমৰ মানে বুজাটো কি কেনেদৰে মানে চেঞ্জ হ'ল কি বুজিলে সৰুতে কি বুজিলে আৰু এক্সপিৰিয়েঞ্চৰ লগত কি বুজিলে এই আগত এটা কুৱেশ্যন চেম আমি পাইছোঁ ৰিয়েলাইজ ডেট হি হেড এ লট অফ ৰেছপনচিবিলিটিজ টু হিজ পিপল নেলছন মেণ্ডেলে মানে এজৰ লগত কি বুজিলে যে তেওঁৰ বহুত ডাঙৰ কি আছে দায়িত্ব আছে টু হিজ পিপল নিজৰ মানুহৰ প্ৰতি নিজৰ কমিউনিটিৰ প্ৰতি নিজৰ কাউণ্ট্ৰিৰ প্ৰতি এজ এ বয় মেণ্ডেলা ডিড নট হেভ এ হাংগাৰ ফৰ ফ্ৰীডম যেতিয়া তেওঁ ল'ৰা আছিল তেতিয়া ফ্ৰীডমৰ কাৰণে হাংগাৰ নাছিল বিকজ হি থট ডেট হি ৱাজ বৰ্ণ ফ্ৰী তেওঁ ভাবিছিল জাষ্ট মানে শান্তিত ঘূৰিব পাৰিলে খেলি ফুৰিব পাৰিলে হৈ গ'ল আৰু হি বিলিভ ডেট এজ লং এজ হি অবেড হিজ ফাদাৰ এণ্ড abided by the customs of his tribe he was free in every possible manner সৰুতে ভাবিছিল তেওঁ যদি মানে দেউতাকৰ কথা মানি চলে আৰু নিজৰ ট্ৰাইবৰ যিখিনি নীতি নিয়ম আছে সেইখিনি মানি চলে তেতিয়াহ'লে তেওঁ মানে ফ্ৰী আৰু একচুৱেলি দেশত কি হৈ আছিল তেওঁ সৰুতে মানে একো বুজি পোৱা নাছিল হি ৱাজ ফ্ৰী ইন এভৰি পচিবল মেনাৰ তেওঁ ভাবিছিল যে তেওঁ সকলো ছাইডতে মানে ফ্ৰী হৈ আছে তাৰপিছৰ কুৱেশ্যন হাউ ডিড মেণ্ডেলাছ হাংগাৰ ফৰ ফ্ৰীডম চেঞ্জ হিজ লাইফ মানে মেণ্ডেলাৰ যোনটো মানে হাংগাৰ আছিল ভোক আছিল ফ্ৰীডমৰ প্ৰতি সেইটো মানে সেই ভোকৰ কাৰণে নিজৰ লাইফটো মানে কেনেদৰে চেঞ্জ হ'ল সেইটো সুধিছে মেণ্ডেলাছ হাংগাৰ ফৰ ফ্ৰীডম চেঞ্জ হিজ লাইফ এজ ইট মেড হিম ফাইট এগেইনষ্ট ৰেচিয়েল ইনজাষ্টিছ মানে মেণ্ডেলাৰ যোনটো ফ্ৰীডমৰ প্ৰতি ভোক আছিল সেইটোৱে কি চেঞ্জ কৰিলে হি মেড হিম ফাইট এইটোৰ কাৰণে তেওঁক যুদ্ধ কৰাবলৈ শিকালে এগেইনষ্ট কাৰ বিৰুদ্ধে ৰেচিয়েল ইনজাষ্টিছ এই ক'লা বগা এইটো ইনজাষ্টিছ যে হৈ আছে অন্যায় যে হৈ আছে সেইটোৰ বিৰুদ্ধে তেওঁক যুঁজিবলৈ শিকালে বিকাম এন এডভকেট ফৰ চিভিল ৰাইটছৰ কাৰণে এডভকেট হৈ গ'ল মানে মানুহৰ মাজত কি বেয়া হৈ আছে এইটো ঠিক কৰাৰ চেষ্টা কৰে এ ল' এবাইডিং এটৰ্নি বিকজ এ ক্ৰিমিনেল এণ্ড এ ফেমিলি লাভিং মেন হেড টু লিভ লাইক এ মংক ইট অলছ' মেড হিম এ গ্ৰেট ষ্টেটছমেন মানে এইখিনি চেঞ্জ কৰিলে তেওঁক মানে কিহৰ নিচিনাকৈ জীয়াই থাকিব লাগিলে মংক সাধু সন্তবিলাকৰ নিচিনাকৈ কাৰণ তেওঁৰ একো ফেমিলি নাছিল একো কি নাছিল আজিৰ ভিডিঅ'ত এইখিনিয়ে আছিল তোমালোকে চেনেলটো প্লিজ ছাবস্ক্ৰাইব কৰিবা আৰু নেক্সট ভিডিঅ'ত বেলেগ চেপ্টাৰবিলাক আনি আছোঁ